हायर सेकेंडरी पास करार पिछत आपुनी कुनटु लाइनत पढ़िब बिचारे मैक्सिमामे भावे कि हायर सेकेंडरी पास करार पिछत मय बीए पढ़िम नहले बीएससी पढ़िम नहले बीकॉम पढ़िम नहले इंजीनियरिंग नहले मेडिकल पढ़िम एकेडार विषय सकलोए गम पाए किन्तु बाकी जिमानबोर भाग आछे एडुकेशन सिस्टम तो इमान हरु नहय बहुत डांगर हय एडुकेशनल सिस्टमत आपुनी हायर सेकेंडरी पास करार पिछत आपुनार लाइफर केरियर स्टार्ट हो जाए तार पिछर पर आपुनार केरियर तो चूज करिब लागे आपुनी कुनटु लाइनत जाब এটার কারণে বহুত ধরনের ভাগ আছে আজি মই এটা এটা করে আলোচনা করিম আর্টসর কারণে আর্টসত পড়লে আপনি কোনকিটা ভাগত পড়িব পারে তারপর আপনি সায়েন্সত পড়লে কোনকিটা ভাগত পড়িব পারে সকলবোৰৰ বিষয়ে এটা এটা করে আলোচনা করিম গতি আপনি যদি এইবোৰৰ বিষয়ে জানিবলৈ ইচ্ছুক হয় তেনেহলে এই ভিডিওটো আপনি সম্পূর্ণভাবে চাই থাকুক ইয়ার আগতে আপনি যদি চ্যানেলটো সাবস্ক্রাইব করা নাই এনেকুৱা ইম্পর্টেন্ট ভিডিওবোৰ আগত চাই থাকিবলৈ আপনি চ্যানেলটোকো সাবস্ক্রাইব করে রাখি দিয়ক যাতে যেতিয়াই মই এনেকুৱা ইম্পর্টেন্ট ভিডিওবোৰ আপলোড করো আপুনি সকলোতকৈ আগত দেখিবলৈ পায় তো বলক ভিডিওটো আৰম্ভ কৰোঁ সব প্ৰথমতে আজি আলোচনা কৰিম ছায়েন্সৰ বিষয়ে ছায়েন্সত প্ৰথমতে হ'ল আপোনাৰ গ্ৰেজুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম এটা এটাকৈ আলোচনা কৰিম গ্ৰেজুৱেশ্যনৰ ভিতৰত কি আছে তাৰ পিছত আৰ্টছৰ কাৰণে কি আছে ইয়াৰ পিছত আলোচনা কৰিম যে আপুনি যিটো ষ্ট্ৰীমতে নপঢ়ক আৰ্টছ ছায়েন্স কমাৰ্চ যিটোতে নপঢ়ক কিয় সেইবিলাকৰ বাহিৰে আপোনাৰ এইটোৰ লগত মেটাৰ নকৰে আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছতে বাকী কি কি বেলেগ আৰু কোৰ্চ আছে এইবিলাক আপুনি ল'ব পাৰে সেইবিলাকৰ বিষয়ে আলোচনা কৰিম অ'কে আজি প্ৰথমতে আলোচনা কৰিছোঁ ছায়েন্সৰ গ্ৰেজুৱেশ্যনৰ বিষয়ে আণ্ডাৰ গ্ৰেজুৱেশ্যনৰ ভিতৰত কোনকেইটা পাৰে সেইটো আলোচনা কৰিছোঁ অ'কে প্ৰথমতে আপুনি গমে পায় কি ছায়েন্সত বিএছচি পঢ়িলে আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি মেথমেটিক্স বায়'লজি এইবিলাকৰ বিষয়ে আপুনি পঢ়িব পাৰে অ'কে এইকেইটা আপুনি গমে পায় যিকোনো এটাত আপুনি মেজৰ লৈ পেলাই এইবিলাক পঢ়িব পাৰে ইয়াৰ পিছত আপোনাৰ বিএছচি আৰু বহুত ধৰণৰ আছে এই তিনিটা বিএছচি নহয় বিএছচিৰ ভিতৰতে আৰু বহুত ভাগ আছে এপ্লাইড জিঅ'লজি আপুনি পঢ়িব পাৰে ওকে ইয়ার পিছত আরো বহুত ভাগ আছে আপনি এতে দেখা পাইছে এটা এটাকে আপনাকে এতে দেখাই আছে স্ক্রিনত আপনি চাই থাকুক ওকে তারপর বিএসসি আরো আছে আপনার লেটারে লিবারেল আর্টস এইটুত আপনি পড়ব পারে তারপর ইনফরমেশন টেকনোলজি আছে বিএসসি এইবিলাক বিএসসির ভিতরতে পারে এইবিলাকর ভিতরতে আপনি পড়ব পারে তারপর বিএসসি নার্সিং আপনি পড়ব পারে ইন্টেরিয়র ডিজাইনিং আপনি শিকিব পারে এইবিলাক লৈ আপনি বিএসসি পাস করব পারে ওকে ইয়ার পিছত আরো কি আছে এতে সব বিএসসি আপনার নার্সিং আছে নিউট্রিশন আছে এন্ড ডায়াবেটিক্স এটু আপনি বিএসসি পাস করব পারে ওকে ইয়ার পিছত আপনার কি আছে সব এতে বিএ বিটেক ব্যাচেলর অফ টেকনোলজি এটু লৈ আপনি পড়িব পারে ওকে ইয়ার পিছত আপনার বি আর ব্যাচেলর অফ আর্কিটেকচার এটু লৈ আপনি পড়িব পারে ওকে ইয়ার পিছত আর কি কি ভাগ আছে আপনি এতে চাই লোক এটা এটা করে এতে আপনার আছে বিসিএ ব্যাচেলর অফ কম্পিউটার অ্যাপ্লিকেশন এটু লৈ আপনি পড়িব পারে তারপর বি ফার্মা ব্যাচেলর অফ ফার্মাসিও আপনি পড়িব পারে ইয়ার পিছত নেক্সট আপনি এতে পড়িব পারে বিডিএস আপনার ডেন্টেল সার্জারি আপনি পড়িব পারে ওকে ইয়ার পিছত আপনার অ্যানিমেশন গ্রাফিক্স মাল্টিমিডিয়া এইবিলাক লৈ আপনি পড়িব পারে তারপর আপনার আছে বিপিটি ব্যাচেলর অফ ফিজিওথেরাপি এইটো লৈ আপনি পড়িব পারে গতিকে এইবিলাক হল আপনার আন্ডার গ্রেজুয়েশনের ভিতর এইবিলাক যেখানে আলোচনা করলো এইকেইটা আপনি আন্ডার গ্রেজুয়েশনের ভিতর পড়িব পারে তারপর সায়েন্সের কারণে আরও বহুত ভাগ আছে প্রথমতে আলোচনা করেছো যেটা মুখ্য হয় সকলরে এটা আশা থাকে কি সায়েন্সত পড়ার পিছত এই দুটার ভিতর নিট আর জেডাবলি ওকে প্রথমতে আপনি যদি মেডিকেল পড়িব বিচারে তেনহলে আপনি নিটর কারণে এক্সাম দিব পারে নিটর কোচিং করব পারে এটা আপনি করব পারে ওকে তারপর জেডাবলি আপনি ইঞ্জিনিয়ারিংয়ের কারণে পড়িব পারে কোচিং করব পারে বা আপনি হায়ার সেকেন্ডারি পরীক্ষা দিয়ার পিছতে এইটো এক্সামত আপনি অ্যাটেন্ড করব পারে ওকে ইয়ার পিছত আরও আছে সায়েন্সের কারণে বহুত কেটা আরও আছে আন্ডার বিটেকর ভিতর আপনার আছে অটোমোবাইল ইঞ্জিনিয়ারিং আপনি পড়িব পারে ওকে ইয়ার পিছত আপনি পড়িব পারে সিভিল ইঞ্জিনিয়ারিং পড়িব পারে তারপর আপনি পড়িব পারে কম্পিউটার সায়েন্স আর ইঞ্জিনিয়ারিং এটু আপনি পড়িব পারে তারপর এনেকা আর বহুত আছে আপনি এটা এটাকে চাই আছে বায়োটেকনোলজি পড়িব পারে ওকে এইবিলাক আপনি সকলবোৰ পড়িব পারে ইলেকট্রিক্যাল তারপর ইলেকট্রনিক ইঞ্জিনিয়ার এইবিলাক আপনি পড়িব পারে ওকে আপনি এটা এটাকে চাই যাওক এটা আপনি স্ক্রিনত দেখাই পাই আছে এতে এটা আপনি এটা এটা করে চাই থাকুক ওকে চাও কিমানবোৰ আপনি পড়িব পারে ওকে অটোমেশন এতে রোবোটিক্স তারপর আপনার সেরামিক ইঞ্জিনিয়ারিং কেমিক্যাল ইঞ্জিনিয়ারিং স্ট্রাকচারেল ইঞ্জিনিয়ারিং এই সকলবোৰ আপনি পড়িব পারে ওকে তারপর আপনার আছে ট্রান্সপোর্টেশন ইঞ্জিনিয়ারিং কনস্ট্রাকশন পাওয়ার ইঞ্জিনিয়ার বহুতবিলাক ভাগ আছে সায়েন্সের কারণে ওকে টেক্সটাইল ইঞ্জিনিয়ারিং এই সকলবোৰ আপনি হায়ার সেকেন্ডারি পাস করার পিছতে আপনি এইবিলাক কোর্স লৈ পেলাই আপনি পড়িব পারে আপনি যদি ইন্টারেস্ট হয় আপনি যেটো ইন্টারেস্ট হয় সেইটোলৈ আপনি পড়িব পারে ওকে এইখানে কল আপনার সায়েন্সের কারণে সায়েন্স স্ট্রিমত পড়লে আপনি এইকেটা লৈ পড়িব পারে ওকে ইয়ার পিছত আগবাড়িছো এতিয়া কমার্সর ফালে কমার্সর কারণে আন্ডার গ্রেজুয়েশনের ভিতর কি কি আছে সেইকেটা আপনি চাওক
এতিয়া চাওক প্ৰথমতে আপুনি বিকম পঢ়িব পাৰে এইটো সকলোৱে গম পায় বিকমটো আপুনি পঢ়িব পাৰিব অ'কে বিকম আপোনাৰ যিকোনো কমাৰ্চৰ ছাবজেক্টৰ আপুনি অনাৰ্চ মানে আপুনি সেইটোত মেজৰ লৈ পেলাই আপুনি পঢ়িব পাৰে অ'কে ইয়াৰ পিছত আপুনি কি পঢ়িব পাৰে এতিয়া আপুনি দেখা পাইছে বি বি এ মানে বেচেলৰ অফ বিজনেচ এডমিনিষ্ট্ৰেশ্যন আপুনি বিজনেচৰ বিষয়ে এইটো পঢ়িব পাৰে অ'কে তাৰ পিছত আপুনি পঢ়িব পাৰে ইণ্টিগ্ৰেটেড ল প্ৰগ্ৰামৰ ভিতৰত আপোনাৰ আছে বিকম এল এল বি পঢ়িব পাৰে অ'কে তাৰ পিছত আপুনি আৰু এটা আছে বি বি এ এল এল বি এই দুটা আপুনি পঢ়িব পাৰে এইবিলাক হ'ল ইণ্টিগ্ৰেটেড ল প্ৰগ্ৰামৰ ভিতৰত পৰে অ'কে ইয়াৰ পিছত আৰু কি পঢ়িব পাৰে বি এ অনাৰ্চ ইন ইকনমিক্স মানে আপুনি বি এও পঢ়িব পাৰে ইকনমিক্সত মেজৰ লৈ পেলাই আপুনি বি এ পঢ়িব পাৰে অ'কে এইখিনি হ'ল আপোনাৰ গ্ৰেজুৱেশ্যনৰ ভিতৰত কমাৰ্চৰ কাৰণে অ'কে ইয়াৰ পিছত নেক্সট আগবাঢ়িছোঁ ইয়াতে আৰ্টছৰ কাৰণে আপোনাৰ কি কি আছে গ্ৰেজুৱেশ্যনৰ ভিতৰত এতিয়া চাওক গ্ৰেজুৱেশ্যনৰ ভিতৰত আপোনাৰ প্ৰথমতে আছে আপোনাৰ বি এ প্লাছ এল এল বি এইটো আপুনি সকলোৱে গম পায় হয়তো বি এ পঢ়িব পাৰিব বা এল এল বি পঢ়িব পাৰিব অ'কে ইয়াৰ পিছত আছে এভিটেশ্যন কোৰ্চেছ এভিটেশ্যন কোৰ্চেছ কোনবিলাক হয় আপোনাৰ বিমানবন্দৰত মানে বিমান চলোৱা কেনেকৈ চলাব লাগে সেইবিলাকৰ কাৰণেও কোৰ্চ পোৱা যায় সেইবিলাক আপুনি পঢ়িব পাৰে অ'কে ইয়াৰ পিছত আছে বি ই এম বেচেলৰ অফ ইভেণ্ট মেনেজাৰ বহুত কিবিলাক প্ৰগ্ৰাম হয় সেইবিলাক প্ৰগ্ৰাম কেনেকৈ আপুনি মেনেজ কৰিব পাৰে সেইবিলাক লৈ বিষয়ত যদি কনচেপ্ট লাগে সেইবিলাক লৈ আপুনি কোৰ্চটো কৰিব পাৰে অ'কে ইয়াৰ পিছত আৰু আপোনাৰ বহুত আছে ইয়াতে বেচেলৰ অফ ফেশ্বন ডিজাইনিং আপুনি লৈ বিষয়ে আপুনি ইয়াতে বি এফ ডি আপুনি পঢ়িব পাৰে অ'কে ইয়াৰ পিছত আছে বি এছ ডব্লিউ ছ'চিয়েল ৱৰ্ক আপুনি যদি কৰিব বিচাৰে তেনেহ'লে সেইটো লৈ কাৰণে আপুনি সেইটো পঢ়িব পাৰে অ'কে ইয়াৰ পিছত বহুত আৰু আছে বিজনেছ আপুনি কেনেকৈ কি কৰিব আপুনি সেইটোৰ বিষয়েও পঢ়িব পাৰে মেনেজমেণ্ট অফ ছায়েন্স আছে সেইটো লৈ আপুনি পঢ়িব পাৰে অ'কে ইয়াৰ পিছত আৰু আপুনি দেখা পাইছে বহুতবোৰ ভাগ আছে ইয়াতে আপুনি এটা এটা কৰি দেখা পাইছে ইয়াতে আপুনি চাই লওক সকলোবোৰ ইয়াতে দিয়া আছে এটা এটা কৰি আপুনি চাই ল'ব পাৰে অ'কে বহুত ধৰণৰ ই আছে আপুনি এইটো নেটত মাৰিলেও চাব পাই যাব আপুনি কিমান ধৰণে পঢ়িব পাৰে এই সকলোবোৰৰ বিষয়ে আপুনি পাই যাব অ'কে যে আপুনি তলত দেখা পাইছে বেচেলৰ অফ পাৰফৰ্মিং আৰ্টছ এইবিলাকৰ বিষয়ে পঢ়িব পাৰে তাৰপিছত ইণ্টাৰনেট ডিজেবল তাৰপিছত আছে আপোনাৰ ইয়াতে ট্ৰেভেল বুলি আছে ট্ৰেভেলৰ বিষয়ে যদি আপুনি পঢ়িব বিচাৰে কেনেকৈ ট্ৰেভেলৰ ছিষ্টেমবিলাক এইবিলাক যদি আপুনি জানিব বিচাৰে সেইবিলাকৰ বিষয়ে আপুনি জানিব পাৰিব অ'কে এইখিনি হ'ল আপোনাৰ আণ্ডাৰ গ্ৰেজুৱেশ্যনৰ বিষয়ে বা ষ্ট্ৰীম ৱাইজ মানে আপুনি ছায়েন্সত পঢ়িছে নে আৰ্টছত পঢ়িছে নে আপুনি কমাৰ্চত পঢ়িছে সেইবিলাকৰ ওপৰত ডিপেণ্ড কৰি হ'ল এইবিলাক কোৰ্চেছ অ'কে এতিয়া আলোচনা কৰিছোঁ কি আপুনি যিটো ষ্ট্ৰীমতে নপঢ়ক আৰ্টছ ছায়েন্স কমাৰ্চ যিটোতে নপঢ়ক কিয় এইবিলাক কোনো মেটাৰ নকৰে আপুনি যিটো পঢ়িব বিচাৰে সেইটো কেনেকৈ পঢ়িব পাৰিব কোনকেইটা কোৰ্চ আপুনি আপোনাৰ নিজৰ ইচ্ছামতে আপুনি ল'ব পাৰিব সেইবিলাক কিছুমান আপোনাৰ প্ৰফেচনেল কোৰ্চেছ আছে সেইবিলাক আপুনি কৰিব পাৰিব অ'কে এতিয়া আপুনি চাওক আপোনাৰ প্ৰথমতে আছে আপোনাৰ ডিপ্ল'মা কোৰ্চেছ ডিপ্ল'মাৰ ভিতৰত বহুত ভাগ আছে আপুনি এইটো নেটত চাৰ্চ কৰিলেও পাই যাব অ'কে ডিপ্ল'মা কোৰ্চ আপোনাৰ বহুত ধৰণৰ আছে নেটৱৰ্কিঙো আছে বহুত কিবাকিবি আছে আপুনি এইটো চাই ল'ব পাৰিব অ'কে তাৰপিছত এইটোৰ ভিতৰত ডিপ্ল'মাৰ ভিতৰতে এডভান্স ডিপ্ল'মা আপোনাৰ আছে সেইটো আপুনি গম পাই যাব অ'কে তেনে সেইটো আপুনি নেটত চাৰ্চ কৰিলেও আপুনি পাই যাব তাৰপিছত আছে চাৰ্টিফিকেট কোৰ্চেছ চাৰ্টিফিকেট কোৰ্চেছ আপোনাক কৈ দিছোঁ আপোনাৰ কম্পিউটাৰৰ ভিতৰত মানে আপোনাৰ কিছুমান আছে ৱেব ডিজাইনিং ৱেবছাইট এটা কেনেকৈ বনাব লাগে কেনেকৈ ডিজাইন কৰিব লাগে সেইবিলাকৰ বিষয়ে আছে তাৰপিছত আপোনাৰ কি আছে এপ ডেভেলপমেণ্ট আপোনাৰ মোবাইলত যিবিলাক এপ্লিকেশ্যন চাই থাকে এপবিলাক চাই থাকে সেইবিলাক এপ কেনেকৈ বনাব লাগে সেইবিলাকৰ কাৰণে আপুনি এক্সট্ৰাকৈ কোৰ্চ মানে আপোনাৰ এইবিলাক চাৰ্টিফিকেটৰ কাৰণে আপুনি চাৰ্টিফিকেট লৈ পেলাই এইবিলাক কাম আপুনি কৰিব পাৰিব মানে এইবিলাকৰ চাৰ্টিফিকেটটো পাবৰ কাৰণে আপুনি কোৰ্চ ল'ব পাৰে তাৰপিছত ইথিকেল হেকিং হেকিং যিবিলাক আছে হেকিং আপুনি যদি শিকিবলৈ ইণ্টাৰেষ্টেড হয় সেইটো আপুনি পঢ়িব পাৰিব অ'কে তাৰপিছত আপুনি আৰু কি কি পঢ়িব পাৰিব ইয়াতে আপুনি চাব পাৰে ইয়াতে আপোনাৰ আছে চি এ চাৰ্টাৰ্ড একাউণ্টেঞ্চি এইটো আপুনি একাউণ্টেঞ্চিৰ বিষয়ে আপুনি পঢ়িব পাৰিব এইবিলাকত কোনো ষ্ট্ৰীম নালাগে আপোনাৰ ছায়েন্স আৰ্টছ কমাৰ্চ একো নালাগে আপুনি যদি পঢ়িব বিচাৰে পঢ়িব পাৰে জাষ্ট আপুনি সেইটো পাছ কৰি পেলাই চাৰ্টিফিকেট এটা পাই যাব অ'কে চাৰ্টিফিকেটটো লৈ পেলাই আপুনি বহুত কাম কৰিব পাৰিব বহুত এনেকুৱা আছে চাৰ্টিফিকেট কোৰ্চেছ যিবিলাক আছে সেইবিলাক কোৰ্চৰ কাৰণে আপুনি পঢ়ি পেলাই তাৰপিছত বহুত ইথিকেল হেকিং যিবিলাক আছে বহুত ডাঙৰ ডাঙৰ কাম কৰি আছে এইবিলাক এপ ডেভেলপমেণ্ট আপুনি গমেই পায় প্লে ষ্ট'ৰত কিমানবোৰ এপ্লিকেশ্যন আছে সেইবিলাক এপ্লিকেশ্যন এইবিলাকৰ পৰাই ওলাইছে মানে সেইটো ছফ্টৱেৰ ইঞ্জিনিয়াৰিং আছে কিন্তু আপুনি এইটোৰ পৰা বহুত নলেজ পাই পেলাই আপুনি যদি এইবিলাকত ইণ্টাৰেষ্টেড হয় আপুনি এইবিলাক বনাব পাৰিব এইটোৰ বৰ্তমান ছ'চিয়েল মিডিয়া বা আপুনি ক'ব পাৰে ডিজিটেল ইণ্ডিয়াত যিবিলাক চলি আছে ডিজিটেল যুগত আপুনি এইবিলাক আপুনি কোৰ্চটো আপুনি ল'ব পাৰে অ'কে ইয়াৰ পিছত আৰু বহুত আছে বেচেলৰ অফ ডিজাইনিং
ইন এক্সেসরি এইবিলাক আপুনি কৰিব পাৰে, ফেশ্বন ডিজাইনিং, চেরেমনিক এইবিলাক আপুনি সকলোবোৰ ল'ব পাৰে, ইণ্ডাষ্ট্ৰিয়েল ডিজাইন, তাৰপিছত জুৱেলাৰী ডিজাইন, এই সকলোবোৰ আপুনি ল'ব পাৰে। অ'কে, তাৰপিছত নেক্সট আৰু এটা আছে, এতিয়া হ'ল আপোনাৰ বেচেলৰ ইন ফৰেন লেংগুৱেজ। আপোনাৰ ফৰেন লেংগুৱেজ যিমানবোৰ আছে সেইবোৰৰ বিষয়ে আপুনি ষ্টাডি কৰিব পাৰে, এইবিলাকো বহুত কামত লাগে। কনফাৰেন্সত আপুনি কথাবোৰ পাতিবলৈ, মানে বহুতকে ডাঙৰ ডাঙৰ মানুহ যিবিলাক আছে সেইবিলাকৰ বহুত ঠাইত মিটিংবোৰ কৰিবলগীয়া হয়, সেইবিলাক ঠাইত যেতিয়া মিটিংবোৰ কৰে বহুত ফৰেইনাৰ থাকে, সেইবিলাকৰ লেংগুৱেজবোৰ আপুনি ট্ৰান্সলেট কৰিব পাৰে, এইবিলাকৰ সকলোবোৰ লেংগুৱেজ আপুনি জানিব পাৰে। অ'কে, এইবিলাক কোৰ্চ লৈ লৈ আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছতে আপুনি এইবিলাক কোৰ্চ লৈ পেলাই আপুনি পঢ়িব পাৰে। চ' আজিৰ কাৰণে এইখিনি, এতিয়া আপুনি এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱী সকলোৰে মাজত শ্বেয়াৰ কৰি দিয়ক, যাতে সেইসকলেও এইবিলাকৰ বিষয়ে জানিব পাৰে। গতিকে ভিডিঅ'টো ভাল পাই থাকিলে লাইক কৰি দিব, আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটোকে ছাবস্ক্ৰাইব কৰি ৰাখি দিয়ক, এনেকুৱা ইণ্টাৰেষ্টিং ভিডিঅ'বোৰ আগতে চাই থাকিবলৈ। থেংক ইউ।